প্ৰথমে মই আজি আমাৰ সাংবাদিক বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আপোনালোকে আজি আমাৰ মনৰ বেদনাবোৰ বুজিবলৈ অহাৰ কাৰণে সকলো সাংবাদিকলৈকে ধন্যবাদ জনাই আজি আপোনালোকে নিশ্চয় গম পাইছে যে গোটেই ভাৰতবৰ্ষজুৰি আমাৰ ড্ৰাইভাৰসকলৰ কাৰণে যিখন আইন প্ৰণয়ন কৰিছে চৰকাৰে সেই আইনখন আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ যিখন আইনত আমি যিখন আইনে আমাক আজি বহুত সমস্যাত পেলাইছে যাৰ কাৰণে আজি আমি ৰাস্তাত গাড়ী ৰখাই দেখিছে আপোনালোকে দামপাৰৰ পৰা ধৰি গোটেই বাছৰ পৰা ধৰি সৰু গাড়ীৰ পৰা ধৰি গোটেইখনে আমি আজি কৰ্মবিৰতি দিন ঘোষণা কৰিবলগীয়া হৈছে গোটেই ভাৰতবৰ্ষত যিহেতু এই আইনখনৰ বিৰুদ্ধে প্ৰতিবাদ আজি কিছুদিনৰ পৰা হৈ আছে তেখেতলোকৰ লগতে গোটেই আমি সংহতি ৰাখি আজি কৰ্মবিৰতি আমি ঘোষণা কৰিছিলোঁ কাৰণটো সকলোৱে গম পাইছে যে আমি এই আইনখন মানি ল'ব নোৱাৰোঁ এই আইনখন চৰকাৰে বাতিল কৰিব লাগে অতি সোনকালে আৰু যদি এই আইনখন আমাৰ ড্ৰাইভাৰৰ ওপৰত জাপি দিছে জাপি দিয়ে আমি দহ লাখ টকা আমি দিব নোৱাৰোঁ কাৰণ দহ বছৰ জেল খাটিব নোৱাৰোঁ আজি যদি দহ বছৰ আমি জেল খাটিবই পাৰোঁ দহ লাখ টকা যদি দিবই পাৰোঁ আমি আজি গাড়ী চলাবলগীয়া কেতিয়াও নহ'লহেঁতেন কাৰণ আমি দহ লাখ টকা থাকিলে আমি যিকোনো ব্যৱসায় কৰি আমি যেনে তেনে পৰিয়ালটো আমি চলাব পাৰিলোহেঁতেন সেইটো কাৰণে আমি সকলো ড্ৰাইভৰ চালকসকলে আমি আজি প্ৰতিবাদ কৰিছোঁ এইটো কাৰণে যে এই আইনখন বাতিল কৰি পুৰণা আইনখন বাহাল ৰাখিব লাগে ধন্যবাদ এন ডি অ' চৰকাৰে এতিয়া যিখন আইন নতুনকৈ প্ৰণয়ন কৰিছে এই আইনখনত আমাৰ চালকসকলক যদি কেনেবাকৈ এক্সিডেণ্ট কৰে এক্সিডেণ্ট কৰিলে মানে সাত লাখ টকা জৰিমনা আৰু দহ বছৰ জেল দিছে যদি আমাৰ সাত লাখ টকা দিবই পাৰোঁ তেতিয়াহ'লে আমি সাত লাখ টকা দিব পৰা অৱস্থাত আমি কেনেকৈ গাড়ী চলা গাড়ী চলালোহেঁতেন যদি ইমান টকা থকা হোৱা হ'লে আমি গাড়ী কেতিয়াও নচলালোহেঁতেন কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় চৰকাৰে আমাৰ চালকসকলক কৈছে নেকি যে নিম্নতম তোমালোকে ইমান টকা দৰমহা দিয়া আজিলৈ কৈছে নেকি বিশ হাজাৰ টকা পঁচিছ হাজাৰ টকা দিয়া দৰমহা দিয়া তেতিয়া সিমান টকা দৰমহা পোৱা হ'লে আমি ইমান টকা দিব পাৰিলোঁহেঁতেন কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰে কোনোদিনে আমাক কোৱা নাই যে তোমালোকৰ নিম্নতম দৰমহা ইমান হ'ব লাগে গতিকে আমি এই আইন কোনো কাৰণত আমি মানি ল'ব নোৱাৰোঁ আৰু সাত লাখ টকা আমি দিব নোৱাৰোঁ গতিকে আমি এতিয়া যেনেকৈ গোটেই সকলোখিনি গাড়ী আমি ইয়াত বন্ধ কৰিছোঁ অনিৰ্দিষ্ট কাললৈকে বন্ধ কৰি যাম এতিয়া আমি চৌ আঠচল্লিছ ঘণ্টাৰ কাৰণে এই বন্ধ কাৰ্যসূচী পালন কৰিছোঁ ভৱিষ্যতে যদি আৰু কাৰ্যসূচী ল'বলগীয়া হয় আমি ল'ম বুলি কথা দিছোঁ আমাৰ বাছবিলাক আছে নগাবাত পানী খেতিৰ পৰা যোৰহাট যায় আৰু আপোনাৰ যিখিনি স্কুল বাছ আছে ডাম্পাৰ আছে অন্যান্য যথেষ্ট গাড়ী আছে সকলো গাড়ী আজি একত্ৰিত হৈ ইয়াত গোটেই বন্ধ পালন কৰিছে গতিকে আমি যেতিয়ালৈকে চৰকাৰে এই আইনখন উঠাই নলয় তেতিয়ালৈকে আমি মানে এই কাৰ্যসূচী লৈ থাকিম